নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজি মই অন্য এটা ইনফৰ্মেশ্যনৰ সৈতে আপোনালোকৰ সন্মুখলৈ আহিছোঁ। আপোনালোকে গমে পায় SSC নতুন পোষ্ট ওলাইছিল যোৱাকালি, যিটো এডভাৰ্টাইজমেণ্ট আছিল সেই এডভাৰ্টাইজমেণ্টখনত CHSL, যিটো আমি কম্বাইন হায়াৰ ছেকেণ্ডাৰী লেভেল বুলি কওঁ, এইটো মেইনলি আপোনালোকে নামটোতে গমে পায় কম্বাইন হায়াৰ ছেকেণ্ডাৰী লেভেল, মানে 10+2 লেভেলৰ এক্সাম হয়। গতিকে আপোনালোকে এইটো ইয়াতে দেখা পাইছে, এপ্লিকেশ্যন ষ্টাৰ্ট হৈছে 6 ডিচেম্বৰৰ পৰা, লগতে লাষ্ট ডেট হ'ল জানুৱাৰী 4 তাৰিখলৈ। ইয়াতে এপ্লিকেশ্যনটো ষ্টাৰ্ট ডেট হ'ল 6 ডিচেম্বৰ আৰু লাষ্ট ডেটটো আপোনালোকে গমে পাইছে 4 তাৰিখ। যদিও আপোনালোকে ইয়াত দেখা পাইছে জানুৱাৰীৰ 4 তাৰিখে লাষ্ট ডেট, তথাপিতো আপোনালোকে ডিচেম্বৰ লাষ্টৰ আগতে আপোনালোকে এপ্লাইটো কৰি থ'ব, যিহেতু আপোনালোকে দেখাই পাইছে SSC GD এপ্লিকেশ্যন বহুতে কৰিব নোৱাৰিলে এপ্লাই, কাৰণ লাষ্ট ডেটলৈ ৰখি থাকোঁতে ছাৰ্ভাৰ ডাউন হয় আপোনালোকে গমে পায় SSC GD-ত। গতিকে আপোনালোকে লাষ্ট ডেটৰ আগতে এপ্লাইটো কৰিব। এতিয়া মই আপোনালোকক দেখুৱাই দিওঁ ইয়াৰ ছিলেকশ্যন প্ৰচেছটো। এতিয়া আপোনালোকক এজ লিমিটটো আপোনালোকক কৈ দিওঁ। ইয়াতে দেখা পাইছে আপোনালোকে 18-27 বছৰ বয়সলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। যদিহে আপুনি এজন ST আৰু নাইবা SC কেণ্ডিডেট হয়, তেতিয়াহ'লে আপুনি 5 বছৰ ৰিলেক্সেশ্যন পাব। অৰ্থাৎ আপোনাৰ যদি 18-32 বছৰ বয়স হৈছে আপোনালোকে এপ্লাই কৰিব পাৰিব। ঠিক তেনেকুৱাকৈ OBC-ত 3 বছৰ ৰিলেক্সেশ্যন আছে, গতিকে আপোনালোকে এপ্লাই কৰিব পাৰিব 30 বছৰলৈকে। বাকী আপোনালোকে চাই ল'ব ৰিলেক্সেশ্যনখিনি, PWD 10 বছৰ, এনেকুৱাকৈ ৰিলেক্সেশ্যন অলপ অলপ আছে। মেইনলি আপুনি যদি UR কেণ্ডিডেট হয় 18-27 বছৰ বয়সলৈকে পাৰিব, যদি ST SC হয় আপুনি 32 বছৰ বয়সলৈকে পাৰিব 18-32 বছৰলৈকে, আৰু যদি OBC কেণ্ডিডেট হয় আপোনালোকে এপ্লাই কৰিব পাৰিব 18-30 বছৰ বয়সলৈকে। গতিকে আপোনালোকে ভালদৰে এপ্লাইটো কৰি থ'ব সোনকালে, আৰু তাৰপিছত এক্সামৰ প্ৰিপেৰেশ্যন কৰি থ'ব। এতিয়া যদি চাওঁ ইয়াত আপোনালোকে দেখা পাইছে ইচেনচিয়েল এডুকেশ্যন কোৱালিফিকেশ্যন, অৰ্থাৎ আপোনাক ইয়াত এই পোষ্টত এপ্লাই কৰিবৰ কাৰণে আপোনাৰ কোৱালিফিকেশ্যন কিমান লাগিব। এডুকেশ্যনেল কোৱালিফিকেশ্যন ফৰ LDC JSA and DEO অৰ DEO গ্ৰেড এ, এই যিটো পোষ্ট, এইকেইটা পোষ্টৰ কাৰণে আপুনি যদি চিম্পল 12 পাছ কেণ্ডিডেট হয়, তেতিয়াহ'লে আপুনি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। এতিয়া আপোনালোকক মই কৈ দিওঁ এই পোষ্টকেইটাত চাকৰি পাবৰ কাৰণে আপোনাৰ ছিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব, মানে আপুনি কি কি এক্সাম দিব লাগিব। ইয়াত মেইনলি 2টা এক্সাম হ'ব, Tier 1 আৰু Tier 2। আপোনালোকে ফাৰ্ষ্ট টাইম Tier 1টো যদি এক্সামটো যদি পাছ কৰে, তেতিয়াহ'লে আপোনালোকে Tier 2টোৰ কাৰণে কোৱালিফাই বুলি ধৰা হ'ব। গতিকে Tier 1 যিটো এক্সাম, সেই এক্সামত কি কি ছাবজেক্ট থাকিব, ইংলিছ লেংগুৱেজ, যিটো মেইনলি প্ৰথম ছাবজেক্ট হ'ল ইংলিছ লেংগুৱেজ বেচিক নলেজ, সেইটোত থাকিব কুৱেশ্যন 25টা কুৱেশ্যন থাকিব আৰু মাৰ্ক থাকিব 50। তাৰপিছত জেনেৰেল ইণ্টেলিজেঞ্চ, তাত থাকিব কুৱেশ্যন 25টা আৰু মাৰ্ক থাকিব 50। ঠিক তেনেকুৱাকৈ কোৱান্টিটেটিভ এপ্টিটিউড, অৰ্থাৎ বেচিক এৰিথমেটিক স্কিল, তাতো কুৱেশ্যন থাকিব 25টা আৰু মাৰ্ক থাকিব 50। আৰু জেনেৰেল এৱাৰনেছ, তাত কুৱেশ্যন থাকিব 25টা আৰু মাৰ্ক থাকিব 50। গতিকে আপোনালোকে দেখাই পাইছে 4টা ছাবজেক্ট থাকিব, কুৱেশ্যন অল টোটেল কুৱেশ্যন থাকিব 100টা, লগতে মাৰ্ক টোটেল মাৰ্ক হ'ব 200 মাৰ্ক, আৰু টাইমটো হ'ব 60 মিনিট। গতিকে আপোনালোকে গমে পায় এক্সামটো অকণমান টান হ'ব, যদিহে আপোনালোকে ভালদৰে পঢ়িব আপোনালোকে এক্সাম কোৱালিফাই হ'ব পাৰিব, কোনো কথা নাই। ইয়াতে তলত লিখা আছে দি Tier 1 এক্সামিনেশ্যন উইল বি কনচিষ্ট অবজেক্টিভ টাইপ, মানে Tier 1 যিটো এক্সাম হ'ব তাত অবজেক্টিভ টাইপ কুৱেশ্যন থাকিব, মানে মাল্টিপল যিটো অপশ্যন থাকিব সেনেকুৱা অপশ্যন থাকিব তাৰে তেনেকুৱা ধৰণৰ। তাৰপিছত দিয়াৰ উইল বি নিগেটিভ মাৰ্কিং অফ 0.50 ইচ ৰং এনচাৰ, মানে আপোনালোকে গমে পায় নিগেটিভ মাৰ্কিং মানে আপোনাৰ ইয়াতে কৈছে মানে প্ৰত্যেকটো অশুদ্ধ উত্তৰৰ কাৰণে আপোনাৰ 0.5 নিগেটিভ মাৰ্ক থাকিব, মানে এটা প্ৰশ্নত আপোনাৰ আধা নম্বৰকৈ কাটা যাব। গতিকে আপোনালোকে কুৱেশ্যনখিনি সমাধান কৰোঁতে ভালদৰে কৰিব, যদিহে আপুনি নাজানে নকৰিব। গতিকে আপোনালোকক মই গোটেইখিনি কথা কৈ দিলোঁ, পোষ্ট আছে 4500ৰো অধিক, গতিকে আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰক। আৰু আপোনালোকক মই কৈছোঁৱে, মই SSC GD-ত এবাৰতে ছিলেকশ্যন পাইছিলোঁ, মই SSC-ৰ অল ইনফৰ্মেশ্যন ভিডিঅ' বনাই থাকোঁ। গতিকে আপোনালোকে যিসকলে ভিডিঅ'টো নতুনকৈ চাইছে, ভিডিঅ'টো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, লগতে ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে আপোনালোক সকলোকে ধন্যবাদ। আপোনালোকৰ সকলোৰে সপোন পূৰণ হওক, আপোনালোকে ভালদৰে পঢ়ক, চাকৰি লওক। গতিকে ধন্যবাদ সকলোকে, ভিডিঅ'টো লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।